মহিলাই মোক কয় বাবা মই অৰুণোদয় পোৱা নাই কোনোবাই কয় মই অৰুণোদয় পাইছো কোনোবাই গলে মানুহে এনেকুৱা বহুত অভিযোগ কৰে আজি অসমৰ সকলো জেগাতে দুহেজাৰ তিনি হাজাৰ পাঁচ হাজাৰ মানুহ বহি আছে বিশেষকৈ আই মাতৃ সকল বহি আছে অৰুণোদয়ৰ বিষয়ে শুনিবৰ কাৰণে অৰুণোদয় যি পৰিয়ালত বিধৱা মহিলা আছে সেই পৰিয়ালে অৰুণোদয় আঁচনি পাব লাগে যদি কোনোবা পৰিয়ালত পঞ্চল্লিশ বছৰৰ ওপৰৰ অবিবাহিত ছোৱালী আছে সেই পৰিয়ালটোৱেও অৰুণোদয় পাব লাগে কোনোবা পৰিয়ালত যদি বিবাহ বিচ্ছেদ হোৱা মহিলা আছে সেই পৰিয়ালটোৱে অৰুণোদয় পাব লাগে কোনোবা পৰিয়ালত যদি স্বামীয়ে বিবাহ বিচ্ছেদ আইনমতে দিয়া নাই কিন্তু এৰি থৈ গুচি গল তেনেকুৱা মহিলা থকা পৰিয়ালত অৰুণোদয় পাব লাগে এইটো হল অৰুণোদয়ৰ প্ৰথম নিয়ম দ্বিতীয় অৰুণোদয় কোনে পাব লাগে কাৰোবাৰ ঘৰত যদি তৃতীয় লিংগৰ ব্যক্তি আছে পুৰুষ আৰু মহিলাৰ পিছত উভয় লিংগ উভয় লিংগ থকা পৰিয়ালতো অৰুণোদয় আমি দিব লাগে তৃতীয়তে যাৰ ঘৰত দিব্যাংগ ব্যক্তি আছে কাৰণ পৰিয়ালটোৱে দিব্যাংগ লৰা ছোৱালী এটাক চাবৰ কাৰণে খৰচ কৰিব লাগে দিব্যাংগ ব্যক্তি থকা পৰিয়ালক আমি অৰুণোদয় দিব লাগে তৃতীয় সেই আইতা সকলক আমি অৰুণোদয় দিবই লাগে তৃতীয়তে যাৰ ঘৰত এইডছৰ বেমাৰী আছে থেলা চেনি আছে হিমফেলিয়া আছে চেৰিবেল পালচি আছে কুষ্ঠ ৰোগ আছে অতিজিম আছে এওঁলোকৰ পৰিয়ালতো আমি অৰুণোদয় দিব লাগে কোনোবা মহিলা যদি ভিক্ষা কৰি জীৱন নিৰ্বাহ কৰে তেওঁলোককো বিচাৰি উলিয়াই অৰুণোদয় আৰু এইখিনি মহিলাক অৰুণোদয় দিয়াৰ পিছত যিখিনি বাকী থাকে সেইখিনি যাৰ বাৰ্ষিক উপাৰ্জন দুই লাখ টকাতকৈ কম তেওঁলোকে অৰুণোদয় আঁচনি পাব পাৰিব অৰ্থাৎ প্ৰথমতে বিধৱা ডাইভৰ্ছ মহিলা দিব্যাংগ ব্যক্তি থকা পৰিয়াল আৰু বেমাৰী ব্যক্তি থকা পৰিয়াল এইচ আই ভি থেলাচেমিয়া হিমোফেলিয়া আৰু ভিক্ষা কৰি খোৱা আই মাতৃ সকলক আগত অৰুণোদয় দি যিখিনি বাচি লব সেইখিনি আমি দুখিয়া পৰিয়ালৰ অরুণোদয়ৰ দিন দুই লাখ টকাত কৈ যায় আৰ্থিক উপাৰ্জন ক ৰেশ্বন কাৰ্ডৰ ক্ষেত্ৰত আমি 4 লাখ টকাৰ মদ্যতা ৰাখিছো যে 4 লাখ টকা वार्षिक উপাৰ্জন হলে ৰেশ্বন কাৰ্ড পাব কিন্তু অরুণোদয় দুই লাখ টকা वार्षिक উপাৰ্জন হলে অরুণোদয় পাব তাতকৈ বেছি টকা উপাৰ্জন কৰা পৰিয়ালে অরুণোদয় নাপায় ৰেচন কাৰ্ডৰ ক্ষেত্ৰতো আমি এটা নিয়ম কৰিছো যেতিয়াহে চাৰি লাখলৈ আমাৰ মানদণ্ড দুই লাখ টকাতে সীমাবদ্ধ হব এতিয়া অৰুণোদয় কোনে কোনে নাপাব এই বিষয়েও আমি জনাতো উচিত আমাৰ মন্ত্ৰী বা কোনোবাই যদি মেম্বাৰ অহা ইলেকশ্যনত জিকে বা প্ৰেছিডেণ্ট ছেক্ৰেটাৰী জিকে তেওঁলোকে নিজৰ নাম অৰুণোদয়ৰ পৰা বাদ দিব লাগিব আজিৰ দিনত পঞ্চায়ত নাই সকলোৱে ল'ব পাৰিব

অংগনবাদী কৰ্মী আচা ৱৰ্কাৰো অংগনবাদী আমাৰ অৰুণোদয় নাপাব তেওঁলোকৰ কাৰণে আমি বেলেগকৈ চিন্তা চৰ্চা কৰি আছো কিন্তু অৰুণোদয় আঁচনি উপাৰ্জন কৰা ব্যক্তিয়ে লাগিলে এটকা উপাৰ্জন কৰক লাগিলে এক লাখ টকা উপাৰ্জন কৰক তেওঁলোকে অৰুণোদয় নাপাব এইটো হল অৰুণোদয় নিয়ম ঠিকাদাৰে অৰুণোদয় নাপাব আৰু অৰুণোদয় আমাৰ যাৰ ঘৰত চাৰিচকীয়া বাহন আছে পোন্ধৰ বিঘাতকৈ বেছি মাটি আছে এই ধৰণৰ কেইবাটাও নিয়ম কৰা আছে যোনে